Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be writing an application in Assamese and we'll be applying for a job and we'll be writing in two pages. So let's start the video. এইটো ভিডিঅ'ৰ আমি এখন চাকৰিৰ আবেদন পত্ৰ লিখিম আৰু দুখন পেজ কেনেকৈ লিখিব লাগে কেনেকৈ ভালদৰে লিখা যাব আবেদন পত্ৰত সেইটো চাম চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' এইটো এক্সাম্পলত আবেদন পত্ৰখন লিখা হ'ব দুখন পেজত দুখন পেজ মিলি আবেদন পত্ৰখন কমপ্লিট হ'ব আৰু ছেইম এক্সাম্পল ইউজ কৰি মাল্টিপল পেজেছ বা দুখন পেজতকৈও বেছিকৈ লিখা যাব একে ফৰ্মুলা বা একে প্ৰচেছ ইউজ কৰি এইটো এক্সাম্পলত দুটা লাইন ইউজ কৰি লিখা হৈছে গাইডলাইন আঁকি লৈ লিখা হৈছে কিন্তু ছেইম এক্সাম্পল বগা কাগজত বা প্লেইন পেপাৰতো ইউজ কৰা যাব য'ত মাল্টিপল পেজেছ লাগিব বা লিখা হ'ব এখন আবেদন পত্ৰ কমপ্লিট কৰোঁতে আৰু লিখাৰ ষ্টাইলটো চিধাকৈ লিখা হ'ব 1 চেণ্টিমিটাৰতকৈ অলপ সৰুকৈ লিখা হ'ব উচ্চতা যিবোৰ আখৰ হয় এইটো 1 চেণ্টিমিটাৰতকৈ অলপ কম হ'ব আৰু যিটো দুটা লাইনৰ মাজত যিমান স্পেচ আছে এইটো 1 চেণ্টিমিটাৰ হয় আৰু বিষয় লিখা লাইনৰ ওপৰত এটা লাইন স্পেচ দিয়া হ'ব আৰু বিষয় লাইনৰ পিছতো এটা লাইন গেপ দিয়া হ'ব নেক্সট পেৰাগ্ৰাফটো তাৰপিছত বা বডিটো ষ্টাৰ্ট কৰা হ'ব এড্ৰেছ কৰা ব্যক্তিজনৰ পেৰাগ্ৰাফ ক'ত ষ্টাৰ্ট হ'ব আৰু বিষয় লাইনটো ক'ত ষ্টাৰ্ট হ'ব বা নেক্সট বডি বা মহোদয় আমি যে লিখিম তাৰপিছত ক'ত ষ্টাৰ্ট হ'ব এইটো কিন্তু এটা লাইনত বা এটা লাইনত যাতে ষ্টাৰ্ট হয় গোটেইকেইটা লাইন সেইটো ইয়াতে দেখুওৱা হ'ল এইটো এক্সাম্পলত সেইটো ষ্টাইলত লিখা হ'ব এক্সাম্পল প্ৰতি য'ত লিখা হৈছে বা বিষয় লিখা হৈছে বা মহোদয় লিখা হ'ব এই তিনিটা কিন্তু এটা পাৰ্টত থাকিব আৰু বাকীখিনি লিখাবোৰ এটা লাইনৰ পৰা ষ্টাৰ্ট হ'ব সেইটো এক্সাম্পল ইয়াতে দেখুওৱা হ'ল এতিয়া নেক্সট ইম্পৰ্টেণ্ট পাৰ্টটো হ'ল পেৰাগ্ৰাফ যিহেতু আমাৰ দুখন পেজ বা তিনিখনো লিখিব লাগিব পাৰে সেইকাৰণে কেনেকৈ আমি ডিভাইড কৰিম পেৰাগ্ৰাফটো এইটো ইম্পৰ্টেণ্ট হয় আৰু যেতিয়া আমি ড্ৰাফ্ট এখন কৰিম ফাইনেল আবেদন পত্ৰখন লিখাৰ আগতে এখন ড্ৰাফ্ট কৰাত তাতে আমি ডিচাইড কৰিম যে কিমান লাইনছ আমি ইউজ কৰিম পেৰাগ্ৰাফত আৰু কেইটা পেৰাগ্ৰাফ ইউজ কৰিম এইটো এক্সাম্পলত প্ৰথম পৃষ্ঠাত মহোদয়ৰ পিছত বা বডি তিনিটা পেৰাগ্ৰাফ লিখা হ'ব আৰু এটা পেৰাগ্ৰাফত ছটা লাইন থাকিব আৰু জেনেৰেলি এটা পেৰাগ্ৰাফত তিনিটা বা আঠটা লাইনৰ ভিতৰত এটা পেৰাগ্ৰাফ ফৰ্ম কৰা হয় কিন্তু এইটো এক্সাম্পলত ছটা লাইন লৈ এটা পেৰাগ্ৰাফ ফৰ্ম কৰা হৈছে আৰু তিনিটা পেৰাগ্ৰাফ লিখা হ'ব প্ৰথম পেজত নেক্সট পাৰ্টটো হ'ল প্ৰথম পেজৰ এণ্ডিং এটলিষ্ট 1 চেণ্টিমিটাৰ বা 2 চেণ্টিমিটাৰ আগতে শেষ কৰা যাতে হয় প্ৰথম পেজত
আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং